যে কবিতা আবৃত্তি করে কবিতাটির নাম হল ভাঙ ভাঙ। ভাঙ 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 লোহার হিকলি ভাঙ, সিং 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 ডাকর বান্ধন চিং, ফুল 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 করর ফটক খুল, ভাঙ ভাঙ দুয়ারর ডাং খুন ওয়া খুন খুন, হেরিছে রণ ভীষণ মুক্ত আকাশে ওড়ে দীপ্ত রঙানিশান, রক্তরে রঞ্জিত পুরুষ উদ্দীমান খুন মুক্তির সূর্যর আহ্বান, হালুয়া হচুয়া হে মজদুর কিষান মুক্তিমান মুক্তিমান মুক্তিমান। নমস্কার কবি কলাগুণ বিষ্ণুপ্রসাদ। ধুনীয়া হৈছে। নমস্কাৰ, মোৰ নাম চন্দ্ৰিকা সোণোৱাল। মই এটি কবিতা আবৃত্তি কৰিম। ভাং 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 লোহাৰ শিকলি ভাং, চিং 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 ডাহৰ বন্ধন চিং, খোল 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 কাৰাৰ ভাই খোল, ভাং ভাং দুৱাৰৰ ডাং সোণ সৌৱা সোণ সোণ, ঘেৰিছে ৰণ বিষাণ মুক্ত আকাশে উৰেই দীপ্ত ৰঙা ৰঙা নিশা, ৰক্তৰে ৰক্তিত সূজাই উদীমান ফুলোৱাই সূজাই হৈ মজবুত কিভান মুক্তিমান মুক্তিমান মুক্তিমান। নমস্কাৰ। ভাং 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 লোহৰ শিকলি ভাং, চিং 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 ডাহৰ বান্ধোন চিং, খোল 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 কাৰাৰ ফাটক খোল, ভাং ভাং দুৱাৰৰ ডাং সোণ সৌৱা সোণ সোণ, ঘেৰিছে ৰণ বিশাল ভাং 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 লোহৰ শিকলি ভাং, চিং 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 ডাকৰ বান্ধোন চিং, খোল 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 কাৰাৰ ভাটক খোল। মমতা আবৃত্তি কৰি দিয়ে। নমস্কাৰ, মোৰ নাম মমতা চেত্ৰী। মোৰ স্কুলৰ নাম চাপাকুৱা টাউন চৰকাৰী প্ৰাথমিক বিদ্যালয়। মই পঞ্চম শ্ৰেণীত পঢ়ো। মই এটা কবিতা আবৃত্তি কৰিম। ভাং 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 লোহাৰ শিকলি ভাং, চিং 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 ডাহৰ বান্ধো চিং, খোল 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 কাৰাৰ ফাটক খোল, ভাং ভাং দুৱাৰৰ ডাং সোণ সৌৱা সোণ সোণ, ঘেৰিছে ৰণ বিষাণ মুক্ত আকাশে উৰে চিত্ত ৰঙা নিশান, ৰক্তেৰে ৰঞ্জিত হুৰুত উদীয়মান সোণ মুক্তি মুক্তিমান মুক্তিমান মুক্তিমান। নমস্কাৰ। ভাং ভাং লোহাৰ শিকলি ভাং, চিং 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 ডাখৰ বান্ধোন চিং, খোল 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 কাৰাৰ ফাটক খোল, ভাং ভাং দুৱাৰৰ ডাং সোণ সোৱা সোণ সোণ, ঘেৰিছে ৰণ বিষাণ মুক্ত আকাশে উৰে দীপ্ত ৰঙা নিচান, ৰক্তেৰে ৰঞ্জিত সুৰুজ উদয়মান শুনি মুক্তিৰ তুৰ্যৰ আহ্বান, হালোৱা হাজোৱা হেৰ মজদুৰ কিষাণ মুক্তিমান মুক্তিমান মুক্তিমান। ধন্যবাদ। আৰু ভাল লাগিছে ছাৰ, বহুত ভাল লাগিছে। নমস্কাৰ, মোৰ নাম ৰাইহানুল ইছলাম। মই চাপাখোৱা টাউন চৰকাৰী প্ৰাথমিক বিদ্যালয়ৰ দ্বিতীয় শ্ৰেণীৰ ছাত্ৰ। মই বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ বিষয়ে দুআষাৰ ক'ম। বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ জন্ম হৈছিল বৰ্তমান বাংলাদেশৰ ৰাজধানী ঢাকা 1909 চনৰ 30 জানুৱাৰীত। তেখেতৰ পিতৃৰ নাম আছিল গোপাল ৰাভা আৰু মাতৃৰ নাম আছিল গেঠি ৰাভা। বৰ্তমান বাংলাদেশৰ ৰাজধানী ঢাকাত প্ৰাথমিক শিক্ষা শেষ কৰি
তেজপুরৰ পৰা প্ৰৱেশিকা পৰীক্ষাত প্ৰথম বিভাগত উত্তীৰ্ণ তেখেত একেধাৰে সুনিপুণ নৃত্যশিল্পী বাদ্যশিল্পী নাট্যকাৰ সুৰক্ষা অভিনেতা কল্পকাৰ খেলুৱৈ সুগায়ক গীতিকাৰ আৰু সুৰকাৰ আছিল বিষ্ণু প্ৰসাদ ৰাভা কলাগুৰু বুলিও জনা যায় 1969 চনৰ 20 জুন তাৰিখে আমাক কন্দুৱাই পৰলোকলৈ গমন কৰে অসমবাসীয়ে তেখেতৰ মৃত্যুৰ দিনটো বিষ্ণু ৰাভা দিৱস হিচাপে পালন কৰে নমস্কাৰ ধুনীয়া হৈছে ৰায়নুল ইছলাম ভেৰি গুড বহুত ভাল হৈছে ধন্যবাদ ছাৰ এতিয়া আমাৰ 7 নম্বৰ কাৰ্যসূচী বিষ্ণু ৰাভা সংগীতলৈ যাম বিলতে হালিতে ধুনীয়া পদুমি ফুলনিত ফুলিছে ফুল বিলতে হালিছে ধুনীয়া পদুমি ফুলনিত ফুলিছে ফুল হেই ফুলে ফুলে পখিলা উৰিছে হানিছে ৰেণুৰে ফুল বিলতে হালিছে ধুনীয়া পদুমি ফুলনিত ফুলিছেই ফুল গছৰ ডালতে গাইছেই কুলি কৈ গছৰ ডালতে গাইছেই কুলিয়ে কু কু কৈ দূৰ দূৰণিতে জুৰিটি নাচিছে দূৰ দূৰণিতে জুৰিটি নাচিছে জিৰ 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 কৈ নিজা জিৰ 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 কৈ নিজান বননিত কেতেকী চৰাই নিজান বননিত কেতেকী চৰাই সৰি মাৰিছে ৰৈ বিলতে হালিছে ধুনীয়া পদুমি ফুলনিত ফুলিছেই ফুল নমস্কাৰ ধুনীয়া হৈছে এতিয়া আৰু কোনে গাম বুলি কৈ আছিলা বাইদেউ ৰাভা সংগীত এটা গাই দিয়ক নাই বিলতে হালিছে ধুনীয়া পদুমি ফুলনিত ফুলিছে ফুল বিলতে হালিছে ধুনীয়া পদুমি ফুলনিত ফুলিছে ফুল সেই ফুলে ফুলে পখিলাই শুনিছে হানিছে ৰেণুৰে বুম গছৰে ডালতে গাইছে গুলিয়ে ও কো কই দূৰ দূৰণিতে জিৰিটিয়ে নাচিছে তিৰবিৰ তিৰবিৰ কই নিজান বননিতে কেতেকী চৰাইয়ে নিজান বননিতে কেতেকী চৰাইয়ে সৰি মাৰিছে ৰৈ বিলতে হালিছে ধুনীয়া পদুমি ফুলনিত ফুলিছে ফুল চেষ্টা নাই ভাল লাগিলে বাইদেউ আপোনাৰ অনুষ্ঠানটো ভাল লাগিছে গায়ন ছাৰে ধুনীয়াকে আৰম্ভণিটো কৰি দিছে তাৰপিছত আমাৰ বিশাল ছাৰে সুন্দৰকৈ চলাই আছে অনুষ্ঠানটো আমাৰ বাইদেউ ধুনীয়াকৈ বিষ্ণু ৰাভাৰ বিষয়ে ভাষণ দিছে
তারপিছত লোনা সলিখিনিয়ে অংশগ্রহণ করেছে খুব ভাল লাগিছে হেতু কারণে খুব ভাল লাগিছে লোনা সলিখিনিয়ে কবিতা আবৃত্তি আর গীত গাইছে বহুত ভাল লাগিছে কেনেকুয়া হয়েছে হেতু ডাঙর কথা নহয় কিন্তু মানে অংশগ্রহণ করাটো সবতকে ডাঙর কথা মানে অংশগ্রহণ করা মানে কি আহিল আর তেওলক নিশ্চয় আগুয়ে যাব আর আমিও যিমানখিনি পারো সহায় করিম আগলে মই বিষ্ণুৰাভাৰ বিষয়ে বিশেষ নকওঁ আমি সকলোৱে জানো তেখেত অসমৰ এজন উজ্জ্বল নক্ষত্ৰ আমি মহাপুৰুষ শংকৰদেৱ আৰু মাধৱদেৱৰ ঠিক পিছে পিছে আমি যদি নাম ল'ব লাগে আমি বিষ্ণুপ্ৰসাদ ৰাভা আৰু জ্যোতিপ্ৰসাদ আগৰৱালাৰ নাম ল'ব লাগিব বিষ্ণুপ্ৰসাদ এজন শিল্পী আছিল তেওঁ শিল্পীয়ে নহয় স্বাধীনতা সংগ্ৰামী আছিল তেখেতে শোষিত নিষ্পেষিত নিপীড়িত জনতাৰ কাৰণে সংগ্ৰামী গীত লিখিছিল তেখেতে ৰোমান্টিক গীত লিখিছিল বিষাদৰ গীত লিখিছিল এনেকৈ বিষ্ণুপ্ৰসাদ ৰাভাই অসমৰ কাৰণে বহুত অৱদান আমাক দি থৈ গৈছে মই আৰু বিশেষ নকওঁ আমাৰ গায়ন ছাৰ আৰু বাইদেউ ইতিমধ্যে আপোনালোকক কৈছে মই এটি গীত গাবলৈ চেষ্টা কৰিছো কিন্তু এটি ধুনীয়া গীত গাম গীতটি আপোনালোকে আৰু মৰমৰ ছাত্ৰ ছাত্ৰীসকলকো মই গীতটি শিকাম আৰু স্কুলত গাব লাগিব ফলাফলখিনি আমি অকণ দেৰিকে আমাৰ গ্ৰুপ তোমালোকৰ নিজৰ নিজৰ গ্ৰুপত আমি দি দিম আলোচনা কৰাৰ পিছত আৰু ভৱিষ্যতে যাতে তোমালোকে এনেকে প্ৰতিযোগিতাসমূহ অংশগ্ৰহণ কৰা
সকলোকে ধন্যবাদ জাসি আমি আমার আজির অনুষ্ঠানটো ইয়াতে সামৰিছোঁ ধন্যবাদ